1969 চনৰ 20 জুলাইৰ দিনা কোনে এই বুলি কৈছিল এজন ব্যক্তিৰ বাবে এইটো এটা ক্ষুদ্ৰ পদক্ষেপ কিন্তু মানৱ জাতিৰ বাবে ই এটা ডাঙৰ পদক্ষেপ অংকুৰণ আৰু ৰাইজৰ যিটো এটা মিলিত প্ৰচেষ্টা সেই মিলিত প্ৰচেষ্টাটো আমি সফল বুলি ক'ব লাগিব মনোভাৱ সম্পন্ন বৈজ্ঞানিক মানসিকতা আমাৰ সমাজত গঢ়ি তুলিব পাৰোঁ তাকে কামনা কৰি মোৰ বক্তব্য সামৰিছোঁ শিশু বিজ্ঞান সমাৰোহ আচলতে এটা সমাৰোহ বুলি ক'লে ভুল হ'ব এইটো এটা যাত্ৰা আটাইলৈকে আমি ধন্যবাদ জনাই আমি আমাৰ ফলাফল ঘোষণা কৰিবলৈ ওলাইছোঁ